ছাত্ৰ ছাত্ৰীসকল আমি নৱম শ্ৰেণীৰ বৃত্ত চেপ্তাৰটোৰ ওপৰত ইয়াৰ আগত আলোচনা আগবঢ়াইছিলোঁ আৰু সেই আলোচনাতে আমি গম পাইছিলোঁ ব্যাসাৰ্ধ কি জ্যা কি চাপ পৰিধি বৃত্তখণ্ড বৃত্তকলা ব্যাস এই সকলোবিলাকৰ বিষয়ে পঢ়িছিলোঁ বা শিকিছিলোঁ আৰু আজি আমি টেন পইণ্ট ওৱান অনুশীলনীৰ প্ৰশ্নখিনি আলোচনা কৰিম টেন পইণ্ট ওৱান অনুশীলনীৰ এক নম্বৰৰ প্ৰশ্নকেইটাত আছিলে খালী ঠাই পূৰ কৰা এক নম্বৰত দিছে বৃত্তৰ কেন্দ্ৰ বৃত্তটোৰ খালী ঠাই দিছে দেশত অৱস্থিত ব্ৰেকেটত আছে বৰ্হিভাগ আৰু অন্তভাগ আমি জানো যে বৃত্তৰ কেন্দ্ৰটো বৃত্তৰ ভিতৰতে থাকে বৃত্তৰ অন্তভাগত থাকে সেইকাৰণে এই খালী ঠাইটোত হ'ব অন্তভাগ দুই নম্বৰত দিছে এটা বৃত্তৰ কেন্দ্ৰৰ পৰা এটা বৃত্তৰ বিন্দুৰ দূৰত্ব ইয়াৰ ব্যাসাৰ্ধতকৈ বেছি হ'লে বৃত্তটোৰ দেশত অৱস্থিত হ'ব ব্যাসাৰ্ধতকৈ বেছি হ'লে সেই বিন্দুটো বৃত্তটোৰ বাহিৰত থাকিব গতিকে এইটো হ'ব বৰ্হিভাগ দুই নম্বৰ খালী ঠাইত হ'ব বৰ্হিভাগ তিনি নম্বৰ এটা বৃত্তৰ বৃহত্তম জীয়াডাল বৃত্তটোৰ ব্যাস আমি আগৰ আলোচনাটো পাইছিলোঁ যে বৃত্তৰ বৃহত্তম জীয়াডালকে ব্যাস বুলি কোৱা হয় আৰু লগতে পাইছিলোঁ যে বৃত্তৰ অসংখ্য ব্যাস থাকে গতিকে বৃহত্তম জীয়াৰ সংখ্যাও হ'ব অসংখ্য চাৰি নম্বৰত আহিছোঁ এটা বৃত্তৰ এটা চাপৰ প্ৰান্ত বিন্দু এডাল ব্যাসৰ প্ৰান্ত বিন্দু হ'লে চাপটো এটা অৰ্ধবৃত্ত হ'ব কাৰণ ব্যাসৰ প্ৰান্ত বিন্দুত হ'লে বৃত্তটোক ব্যাসডালে সমানে দুটা ভাগত ভাগ কৰিব গতিকে এটা চাপ হ'ব অৰ্ধবৃত্ত এই খালী ঠাইত হ'ব অৰ্ধবৃত্ত পাঁচ নম্বৰটো এটা বৃত্তৰ বৃত্ত খণ্ড বৃত্তটোৰ এটা চাপ আৰু জাৰ মধ্যৱৰ্তী ক্ষেত্ৰ হ'ব কাৰণ জীয়া আৰু চাপৰ মাজৰ অংশটোক বৃত্ত খণ্ড বুলি কোৱা হয় ছয় নম্বৰত আছে এটা বৃত্তই বৃত্তটো থকা সমতলখনক দেশভাগত ভাগ কৰে বৃত্তই সমতলখনক তিনিটা ভাগত ভাগ কৰে অন্তৰ্ভাগ বহিভাগ আৰু বৃত্তটো গতিকে বৃত্তই সমতলখনক কেইটা ভাগত ভাগ কৰিব তিনিটা ভাগত ভাগ কৰে এইবাৰ দুই নম্বৰত আছিলে সঁচা বা মিছা লিখা তোমাৰ উত্তৰৰ যুক্তি দিয়া ইয়াৰ প্ৰথম প্ৰশ্নটো হ'ল কেন্দ্ৰ আৰু বৃত্তৰ যিকোনো এটা বিন্দু সংযোগী ৰেখাখণ্ড বৃত্তটোৰ এডাল ব্যাসাৰ্ধ হয় এইটো সঁচা হ'ব কাৰণ বৃত্তৰ কেন্দ্ৰ আৰু বৃত্তটোৰ যিকোনো বিন্দুৰ মাজৰ দূৰত্বটোকে ব্যাসাৰ্ধ বুলি কোৱা হয় দুই নম্বৰত আছে এটা বৃত্তৰ সীমিত সংখ্যক সমান জীয়া থাকে এইটো একদম অশুদ্ধ কথা কাৰণ বৃত্ত এটাৰ অসংখ্য সমান জীয়া থাকিব পাৰে তিনি নম্বৰ এটা বৃত্তক তিনিটা সমান চাপত বিভক্ত কৰিলে প্ৰত্যেকেই এটা অধিচাপ হ'ব এইটো মিছা কোনো কাৰণত হ'ব নোৱাৰে কাৰণ অধিচাপ হ'বলৈ হ'লে সেই চাপটো ডাঙৰ চাপ হ'ব লাগিব এতিয়া কৈছে যে সমান চাপ বুলিয়ে কৈছে গতিকে তিনিটা সমান চাপ থাকিলেও কোনোটোৱে অধিচাপ হ'ব নোৱাৰিব চাৰি নম্বৰ এডাল জীয়া যি বৃত্তৰ ব্যাসাৰ্ধ দুগুণ সেয়া বৃত্তটোৰ এডাল ব্যাস এতিয়া আমি জানো যে ব্যাসাৰ্ধক দুগুণ কৰিলেই ব্যাস পোৱা যায় গতিকে এইটো হ'ব সঁচা পাঁচ নম্বৰত আহিছে এটা বৃত্তৰ এটা বৃত্তাংশ বৃত্তৰ জীয়া আৰু অনুৰূপ চাপৰ মাজৰ ক্ষেত্ৰ এইটো মিছা কাৰণ দুডাল ব্যাসাৰ্ধ আৰু চাপৰ মাজৰ অংশকহে বৃত্তাংশ বা বৃত্ত কলা বুলি কোৱা হয় বৃত্ত কলা শব্দটো ছাত্ৰ ছাত্ৰীসকলে মনত ৰাখিব লাগিব কাৰণ দশম শ্ৰেণীত বৃত্তাংশতকৈ বৃত্তকলা শব্দটোহে বেছিকৈ প্ৰয়োগ কৰা হৈছে ছয় নম্বৰত আছে এটা বৃত্ত সমতলিক আকাৰ এইটো সঁচা কাৰণ বৃত্তটো এটা সমতলতহে আঁকিব পাৰি এতিয়া আমি উপপাদ্য টেন পইণ্ট ওৱানটো প্ৰমাণ কৰিম ইতিমধ্যে টেন পইণ্ট ওৱান অনুশীলনীখিনি হ'ল টেন পইণ্ট ওৱান উপপাদ্যটো প্ৰমাণ কৰিম প্ৰমাণত এনেকৈ কৰিব লাগিব উপপাদ্যটো হ'ল যে এটা বৃত্তৰ সমান জীয়াবোৰে কেন্দ্ৰত সমান কোন উৎপন্ন কৰে আমাক কৈছে যে বৃত্তৰ দুডাল সমান জীয়াই কেন্দ্ৰত সমান কোন উৎপন্ন কৰে গতিকে আমি অ' কেন্দ্ৰযুক্ত এটা বৃত্ত আঁকি লৈছোঁ সেই বৃত্তটোৰ দুডাল জীয়া লৈছোঁ এডাল লৈছোঁ এ বি আৰু আনডাল লৈছোঁ চি ডি দুয়োডাল সমান জীয়া আৰু কেন্দ্ৰত উৎপন্ন কৰা কোনকেইটা হ'ল এ ও বি আৰু চি ডি জিয়া উৎপন্ন কৰা কোনটো হ'ল চি অ' ডি এই দুয়োটা কোন সমান বুলি আমি দেখুৱাব লাগে আমি লিখি লৈছোঁ যে ধৰো অ' কেন্দ্ৰযুক্ত বৃত্তৰ এ বি আৰু চি ডি দুডাল সমান জীয়া প্ৰমাণ কৰিব লাগে যে এংগুল এ অ' বি ইকুৱেল এংগুল চি অ' ডি আমি দুটা ত্ৰিভুজ পালোঁ এতিয়া এ বি অ' আৰু চি ডি অ' এই দুয়োটা ত্ৰিভুজ যদি কেনেবাকৈ সৰ্বসম বুলি প্ৰমাণ কৰিব পাৰোঁ তেতিয়াই আমি এই কোন দুটাক সমান বুলি লিখিব পাৰিম গতিকে প্ৰমাণত আমি লিখিছোঁ যে ত্ৰিভুজ এ বি অ' আৰু ত্ৰিভুজ চি ডি অ' এ বি ইকুৱেল চি ডি প্ৰদত্ত এ বি বাহুটোৱে এই ত্ৰিভুজটোৰ এ বি বাহুটো আনটো ত্ৰিভুজৰ চি ডি বাহুৰ লগত সমান কাৰণ আমাক দিয়া আছিলে জীয়া দুডালেই সমান সেইকাৰণে ব্ৰেকেটত প্ৰদত্ত বুলি লিখিছোঁ তাৰপাছত এই ত্ৰিভুজটোৰ এ অ' বাহু আনটো ত্ৰিভুজৰ চি অ'ৰ লগত সমান হ'ব কাৰণ এ অ' আৰু চি অ' একেটা বৃত্তৰে ব্যাসাৰ্ধ আৰু আমি জানো যে একে বৃত্তৰ ব্যাসাৰ্ধবিলাক সমান সেইকাৰণে লিখিছোঁ এ অ' আৰু এ অ' সমান চি অ' আৰু ব্ৰেকেটত লিখি দিছোঁ যে একে বৃত্তৰ ব্যাসাৰ্ধ একেদৰে বি অ' এই ত্ৰিভুজটোৰ বি অ' বাহুটো আনটো ত্ৰিভুজৰ ডি অ' বাহুৰ লগত সমান হ'ব এইটো একেবৃত্তৰ ব্যাসাৰ্ধ বুলি ব্ৰেকেটত লিখিছোঁ এই যে ব্ৰেকেটৰ কথাবিলাক এই কথাবিলাক ছাত্ৰ ছাত্ৰীসকলে লিখি যাব লাগিব কি কাৰণত সমান দিছোঁ সেইটো লিখিব লাগিব এনেই সমান বুলি লিখি দিলে নহ'ব এতিয়া এ এ বি ত ত্ৰিভুজ আৰু চি ডি অ' ত্ৰিভুজৰ তিনিওটা বাহু আনটো ত্ৰিভুজৰ তিনিওটা বাহুৰ লগত সমান গতিকে ত্ৰিভুজ দুটা সৰ্বক্ষম হ'ব ত্ৰিভুজ এ বি অ' সৰ্বক্ষম ত্ৰিভুজ চি ডি অ' আৰু কি চৰ্তমতে হৈছে এই ত্ৰিভুজৰ তিনিওটা বাহু আনটো ত্ৰিভুজৰ তিনিওটা বাহুৰ লগত সমান গতিকে ত্ৰিভুজ দুটা বাহু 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 চৰ্তমতে সৰ্বক্ষম হ'ব আৰু আমি লিখিছোঁ এছ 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 চৰ্তমতে গতিকে এংগল এ অ' বি ইকুৱেল এংগল চি অ' ডি চি পি চি টি বুলি লিখিছোঁ এই ত্ৰিভুজ দুটা যেতিয়া সৰ্বসম হৈ গ'ল সিহঁতৰ অনুৰূপ অংশবিলাক সমান সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংশবিলাক সমান কৰেিং পাৰ্টছ অফ কংগ্ৰুৱেণ্ট ট্ৰেংগলছ তাকে চমুকৈ চি পি চি টি বুলি লিখিছোঁ আৰু লগতে লিখি দিছোঁ যে প্ৰমাণ কৰা হ'ল এইবাৰ আহিছোঁ উপপাদ্য টেন পইণ্ট টু ইয়াত আছে যদি এটা বৃত্তৰ জীয়াই কেন্দ্ৰত উৎপন্ন কৰা কোনবোৰ সমান তেন্তে জীয়াবোৰ পৰস্পৰ সমান টেন পইণ্টটো উপপাদ্যটোক টেন পইণ্ট ওৱানৰ বিপৰীত উপপাদ্য বুলি কোৱা হয় ওৱানত আছিলে যে জীয়া দুডাল সমান আৰু সিহঁতে উৎপন্ন কৰা কোনটো সমান বুলি দেখুৱাবলগীয়া আছিল এইবাৰ টেন পইণ্টটোত কৈছে যে উৎপন্ন কৰা কোন দুটা সমান গতিকে জিয়াবিলাক সমান বুলি দেখুৱাব লাগে গতিকে আমি লিখিছোঁ যে ধৰো অ' কেন্দ্ৰযুক্ত বৃত্তৰ এ বি আৰু চি ডি দুডাল জিয়া এংগল এ অ' বি এংগল এ অ' বি টো এ বি জীয়াই উৎপন্ন কৰিছে আৰু এংগল চি অ' ডি টো চি ডি জীয়াই উৎপন্ন কৰিছে এংগল এ অ' বি ইকুৱেল এংগল চি অ' ডি হ'লে প্ৰমাণ কৰিব লাগে যে এ বি ইকুৱেল চি ডি এতিয়া প্ৰমাণত লিখিছোঁ এ বি অ' ত্ৰিভুজ এ বি অ' আৰু ত্ৰিভুজ চি ডি অ'ত কি পাম এ অ' ইকুৱেল চি ই একেবৃত্তৰ ব্যাসাৰ্ধ এংগল এ অ' বি ইকুৱেল এংগল চি অ' ডি এই কোন দুটা সমান বুলি আমাক দিয়া আছিলে সেইকাৰণেটো প্ৰদত্ত বুলি লিখিছোঁ বি অ' ইকুৱেল ডি ইউ এই ত্ৰিভুজৰ বি অ' বাহুটো সেইটো ত্ৰিভুজৰ ডি অ'ৰ লগত সমান এইটো হ'ব একে বৃত্তৰ ব্যাসাৰ্ধ গতিকে ত্ৰিভুজ এ বি অ' সৰ্বক্ষম ত্ৰিভুজ চি ডি অ' আৰু চৰ্তটো দিছোঁ যে বাহু কোন বাহু চৰ্ত আৰু সেইটোকে দিছোঁ ছাইড এংগল ছাইড এছ এ এছ লিখিছোঁ ত্ৰিভুজ দুটা যদি সৰ্বক্ষম হৈ গ'ল সিহঁতৰ অনুৰূপ অংশবিলাক সমান হ'ব এই ত্ৰিভুজটোৰ এ বি বাহুটো আনটো ত্ৰিভুজৰ চি ডিৰ লগত অনুৰূপ অংশ সেইকাৰণে লিখি দিছোঁ যে এ বি ইকুৱেল চি ডি চি পি চি টি কৰেিং পাৰ্টছ অফ কংগ্ৰুৱেণ্ট ট্ৰেংগুল আৰু এইটোৱে প্ৰমাণ কৰিব দিছিলে সেইকাৰণে লিখি দিছোঁ যে প্ৰমাণ কৰা হ'ল এতিয়া আমি আহিছোঁ অনুশীলনী টেন পইণ্ট টু লৈ ইয়াত এক নম্বৰৰ প্ৰশ্নটো দিছে যে মনত পেলোৱা যে দুটা সৰ্বক্ষম বৃত্ত সৰ্বক্ষম হ'ব যদি সিহঁতৰ ব্যাসাৰ্ধ একে হয় অৰ্থাৎ কৈছে যে দুটা বৃত্তৰ ব্যাসাৰ্ধ যদি সমান হয় সিহঁত সৰ্বসম হ'ব আৰু আমাক প্ৰশ্নটো দিছে প্ৰমাণ কৰা যে সৰ্ব সম্বৃত্তৰ সমান জীয়াই কেন্দ্ৰত সমান কোন উৎপন্ন কৰে আমি প্ৰমাণ কৰিবৰ কাৰণে দুটা সৰ্ব সম্বৃত্ত লৈছোঁ সৰ্বসন্মানে একে ব্যাসাৰ্ধ দুটা বৃত্ত আমি কম্পাছ দি আঁকিম একে ব্যাসাৰ্ধ লৈ পেলাই দুটা বৃত্ত আঁকিম এটাৰ কেন্দ্ৰ দিছোঁ অ' আৰু আনটোৰ কেন্দ্ৰ দিছোঁ অ' ডেছ আৰু এ বি এডাল জীয়াই দিছোঁ আৰু চি ডি অ' এডাল জীয়াই দিছোঁ দুয়োডাল সমান মই স্কেল দি অঁকা নাই কাৰণে সমান নহ'বও পাৰে কিন্তু তোমালোকে আকৌ স্কেল দি জুখি ৰাখিবা এ বি আৰু চি ডি দুয়োডাল সমান হ'ব এ বি জি আই কেন্দ্ৰত উৎপন্ন কৰা কোনটো হ'ল এংগুল এ অ' বি আৰু চি ডি জি আই কেন্দ্ৰত উৎপন্ন কৰা কোনটো হ'ল এংগুল চি অ' ডেছ ডি এই কোন দুটাকে আমি সমান বুলি দেখুৱাব লাগে তাকে আমি লিখিছোঁ যে ধৰোঁ অ' আৰু অ' ডেছ কেন্দ্ৰযুক্ত দুটা সৰ্ব সমৃদ্ধৰ এ বি আৰু চি ডি দুডাল সমান জীয়া প্ৰমাণ কৰিব লাগে যে এ বি এ উৎপন্ন কৰা কোন এংগুল এ অ' বি আৰু চি ডিয়ে উৎপন্ন কৰা কোন এংগুল চি অ' ডেছ ডি সমান এতিয়া প্ৰমাণত দুটা ত্ৰিভুজ লৈছোঁ এটা এ বি অ' ত্ৰিভুজ আৰু আনটো হ'ল চি ডি অ' ডেছ ত্ৰিভুজ প্ৰমাণটো আমি যিটো উপপদ্য টেন পইণ্ট ওৱান কৰিছিলোঁ ঠিক একেদৰেই কৰিম যে এ বি ইকুৱেল চি ডি দুয়োডাল সমান বুলি আমাক দিয়া আছিলে সেইকাৰণে প্ৰদত্ত বুলি দিছোঁ এই বৃত্তটোৰ এই ত্ৰিভুজটোৰ এ অ' বাহুটো আনটো ত্ৰিভুজৰ চি অ' ডেছ বাহুৰ লগত সমান কাৰণ দুয়োটা বৃত্ত সৰ্বসম বুলি কোৱা আছিলে আৰু সৰ্ব সৰ্বসমৃত্তৰ ব্যাসাৰ্ধবিলাক সমান এ অ' ইকুৱেল চি অ' ডেছ আৰু সৰ্বসমৃত্তৰ সমান ব্যাসাৰ্ধ বুলি বেকেটত লিখি দিছোঁ তাৰপাছত হ'ব বি অ' ইকুৱেল ডি অ' ডেছ বি অ' ইকুৱেল ডি অ' ডেছ এইটো হ'ব সৰ্বসমৃত্তৰ ব্যাসাৰ্ধ কাৰণ সৰ্বসমৃত্তৰ ব্যাসাৰ্ধবিলাকো সমান এতিয়া ত্ৰিভুজ এ বি অ' সৰ্বক্ষম ত্ৰিভুজ চি অ' ডেছ ডি এই ত্ৰিভুজ দুটা সৰ্বসম হ'ব কাৰণ এই ত্ৰিভু এটা ত্ৰিভুজৰ তিনিওটা বাহু আনটো ত্ৰিভুজৰ তিনিওটা বাহুৰ লগত সমান সেইকাৰণে আমি লিখিম যে এছ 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 চৰ্তমতে আৰু যদি এছ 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 চৰ্তমতে ত্ৰিভুজ দুটা সৰ্বসম হয় তেতিয়াহ'লে কোন দুটা এ অ' বি কোনটো চি অ' ডিছ ডি কোণৰ লগত সমান হ'ব কাৰণটো হ'ব চি পি চি টি আৰু আমি তেতিয়া লিখি দিব পাৰিম যে প্ৰমাণ কৰা হ'ল টেন পইণ্ট টু অনুশীলনী দুই নম্বৰ অংকটো টেন পইণ্ট টু উপপাদ্যটোৰ সহায় লৈ তোমালোকে আৰু এতিয়া যিটো প্ৰশ্ন সমাধান কৰিলোঁ তাৰ সহায় ল'বলৈ কৰিব পাৰিবা ইয়াৰ পিছৰ ভিডিঅ'ত মই পিছত যিকেইটা কেইবাটাও উপপাদ্য আছে বৃত্তপাঠটোত সেই উপপাদ্যসমূহ প্ৰমাণ কৰিম আৰু লগতে টেন পইণ্ট থ্ৰীৰ পৰা পিছৰ অনুশীলনী অনুশীলনীত থকা অংকবোৰ সমাধান কৰি তোমালোকে বুজি পোৱাকৈ কৰি যাবলৈ চেষ্টা কৰিম